नमस्कार, आपनालोक সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল পলকতে চাওঁক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ভুৱা তথ্য দি এনআৰচিত নাম উঠোৱা লোকৰ বিৰুদ্ধে ৰাজ্যজুৰি চলিব অভিযান। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, ভুৱা তথ্য দি নাম উঠোৱা সকলক সাৱধান বাণী দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এনআৰচিত জালিয়াতি কৰি যিসকলে নাম উঠাইছে সেইসকল সাৱধান হওক। ভুৱা তথ্য দি যিসকল এনআৰচিত নাম উঠাইছে সেইসকলক সাৱধান বাণী শুনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এনআৰচিত ভুৱা তথ্য দি নাম অন্তৰ্ভুক্ত কৰাসকলৰ বিৰুদ্ধে শীঘ্ৰে ৰাজ্যজুৰি চলিব অভিযান। আৰু ইতিমধ্যে এই সন্দৰ্ভত সাজু হৈছে অসম চৰকাৰ। লোকেল মুৰ্গী আৰু দৈ লোভত বিষয়াসকলে পংগু কৰি পেলাইছে এনআৰচি। লোকেল মুরগির লোভত এনআরসি পঙ্গু করে দিলে অসমীয়া জাতি আগ নাবাড়ে। এনআরসির কামত নিয়োজিত এসাম সরকারি বিষয়ের বিরুদ্ধে কঠোর হয়ে পড়ছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। আর এই সরকারে কোনো ব্যবস্থাকে চূড়ান্ত বলে নাভাবে, এটা ব্যবস্থাকে সরকারে চূড়ান্ত বলে ভাবে সেয়া হয়েছে অসমীয়া জাতির সুরক্ষা। এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। পরবর্তী খবর, ৰাজ্যত সংঘটিত হোৱা দুটাকৈ বোমা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আলফা স্বাধীনৰ। শিৱসাগৰৰ জয়সাগৰ আৰু তিনিচুকীয়াৰ ডিৰাকৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ আলফা স্বাধীনৰ। যোৱা 22 নৱেম্বৰত তিনিচুকীয়া ডিৰাক স্থিত কপাথলীস্থিত ভাৰতীয় সেনাৰ 19নং গ্ৰেনেডিয়াৰ শিবিৰৰ সন্মুখত কৰিছিল এক ভয়ংকৰ বোমা বিস্ফোৰণ। আৰু শনিবাৰে শিৱসাগৰৰ জয়সাগৰস্থিত চি আৰ পি এফৰ 149নং বেটেলিয়নৰ দ্বিতীয়টো শিবিৰত সংঘটিত কৰিছিল এটা বিস্ফোৰণ। এক প্ৰেছ বিবৃতিৰ জৰিয়তে এই দুটা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে উগ্ৰপন্থী সংগঠন আলফা স্বাধীনে। এক প্ৰেছ বিবৃতিৰ জৰিয়তে ডিজিপি জি পি সিঙকো তীব্ৰ সমালোচনা আলফা স্বাধীনৰ। অসম আৰক্ষীক ব্যক্তিগত সম্পত্তিৰ দৰে ব্যৱহাৰ কৰিছে ডিজিপি জি পি সিঙে, এই অভিযোগ উত্থাপন কৰিছে আলফাই। আলফাই লগতে কয় যে পূৰ্বৰ ডিজিপি ভাস্কৰ জ্যোতি মহন্তই জি পি সিঙৰ দৰে অহংকাৰ ভাৱ প্ৰকাশ কৰি অসম আৰক্ষীক ব্যক্তিগতকৰণ কৰা নাছিল। ডিজিপি জি পি সিঙৰ দাম্ভিকতা অসমৰ থলগিৰিৰ বাবে গ্ৰহণযোগ্য নহয়। আৰু আলফা স্বাধীনৰ এই দুটা বিস্ফোৰণ ডিজিপি জি পি সিঙৰ দাম্ভিকতা বক্তব্যৰ প্ৰতিক্ৰিয়া মাথো। এক প্ৰেছ বিজ্ঞপ্তিৰ জৰিয়তে এই মন্তব্য কৰে উগ্ৰপন্থী সংগঠন আলফাই। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, অসমকে ধৰি দেশৰ 5খন ৰাজ্যত পৰিব প্ৰচণ্ড হিট আৰু ঘন কুঁৱলীয়ে ছানি ধৰিব দেশৰ এই 5খন ৰাজ্য। এই আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। অসমকে ধৰি দেশৰ 5খন ৰাজ্যত পৰিব প্ৰচণ্ড হিট, বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত জাৰি কৰিছে সতৰ্কবাণী। ঘন কুঁৱলীয়ে ছানি ধৰিব এই 5খন ৰাজ্য। অসম, মেঘালয়, ছিকিম, মধ্যপ্ৰদেশ আৰু উত্তৰাখণ্ডত পৰিব প্ৰচণ্ড হিট। হিট পৰাৰ পূৰ্বৰ পৰা স্বাস্থ্যক লৈ সতৰ্ক হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে। এই সন্দৰ্ভত দেশৰ কেইবাখনো ৰাজ্যত শীতৰ লগতে হ'ব বৰষুণ। আজি আৰু কাইলৈ প্ৰচণ্ড হিট পৰিব বুলি সতৰ্কবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এই 5খন ৰাজ্যৰ লগতে কেৰালা, তামিলনাডু আৰু লাক্ষাদ্বীপতো হ'ব বৰষুণ। আৰু 11 ডিচেম্বৰৰ পৰা বতৰ সলনি হ'ব বুলি সতৰ্কবাণী দিয়া হৈছে। 11 ডিচেম্বৰৰ পৰা নিম্নগামী হ'ব তাপমাত্ৰা, এই আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, অসমীয়াই কেতিয়াও সন্দেহযুক্ত বিদেশীক মাটি বিক্ৰী নকৰিব। কেইটামান টকাৰ বাবে বাংলাদেশী সন্দেহযুক্ত মুছলমানৰ ওচৰত বিক্ৰী কৰি নিদিব মাটি, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমীয়াই কেতিয়াও সন্দেহযুক্ত বিদেশীক মাটি বিক্ৰী নকৰিব। কেইটামান টকাৰ বাবে বাংলাদেশী সন্দেহযুক্ত মুছলমানৰ ওচৰত বিক্ৰী কৰি দিয়া মাটি। ধুবুৰী, গোৱালপাৰা, নগৰপাৰা, বঙাইগাঁও, বকোকে ধৰি ৰাজ্যৰ বহু অঞ্চলত সন্দেহযুক্ত লোকক
অসমীয়া লোকে বিক্ৰী কৰা মাটি। প্ৰত্যেক মাটি কেইটামান টকাৰ বাবে সন্দেহযুক্ত বিদেশীৰ ওচৰত বিক্ৰী কৰি দিয়ে। এতিয়াৰ পৰা সংকল্প লওক কেতিয়াও সন্দেহযুক্ত বিদেশীক মাটি বিক্ৰী নকৰোঁ বুলি। যদি এই সংকল্প লয় তেন্তে অসমীয়া অস্তিত্বৰ প্ৰতি ভাবুকি নাহে। অসমীয়াৰ কৰ্মবিমুখতাৰ সুযোগ লৈ মুখ্য স্থান দখল কৰিলে সন্দেহযুক্ত বিদেশীয়ে। এই গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ এনকাউণ্টাৰ অসম আৰক্ষীৰ। এইবাৰ একেদিনা ৰাজ্যত দুটাকৈ এনকাউণ্টাৰ অসম আৰক্ষীৰ। এইবাৰ পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলিয়ালে নিষিদ্ধ সামগ্ৰী সৰবৰাহকাৰীৰ লগতে দুদৰ্শ অপৰাধীক। ৰাজ্যত পুনৰ দুটাকৈ এনকাউণ্টাৰৰ ঘটনা। এইবাৰ বাৰ্মিজ চুপাৰী সৰবৰাহকাৰীক গুলিয়ালে আৰক্ষীয়ে। আৰক্ষীক আক্ৰমণ কৰি পলাওঁতেই আৰক্ষীয়ে গুলীচালনা কৰে আৰু গুলীবিদ্ধ বাৰ্মিজ চুপাৰী সৰবৰাহকাৰী জাবিৰ হুছেইন। কাছাৰৰ গুমৰা খৰচুৰাত নিশা সংঘটিত হৈছে এই ঘটনা। সম্প্ৰতি শিলচৰ মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন জাবিৰ। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা এ পি এছ চি কেলেংকাৰীক লৈ ডাঙৰ খবৰ। এইবাৰ এ পি এছ চিৰ প্ৰাক্তন প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙক গ্ৰেপ্তাৰ কৰা হৈছে। অসম লোকসেৱা আয়োগৰ নিযুক্তি কেলেংকাৰী সন্দৰ্ভত এজনৰ পিছত আন এজন ৰাজপত্ৰিত বিষয়ালৈ বিশেষ তদন্তকাৰী গোটে জাননী জাৰি কৰি আছে আৰু শেহতীয়াকৈ তিনিগৰাকী বিষয়াক্ৰমে কৰিমগঞ্জৰ এ ডি চি মিনাৰ্বা দেৱী, এ পি এছ বিষয়া দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জৈনলৈ জাননী প্ৰেৰণ কৰাৰ উপৰিও গ্ৰেপ্তাৰ হৈছে আন কেইবাজনো। আৰু তাৰ মাজতে বিশেষ তদন্তকাৰী গোটে গ্ৰেপ্তাৰ কৰিলে নন্দবাবু সিঙক। এই নন্দবাবু সিং আছিল ৰাকেশ পালৰ কাৰ্যকালৰ সময়ৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক। কাছাৰত গ্ৰেপ্তাৰ কৰা হয় প্ৰাক্তন প্ৰধান পৰীক্ষা নিয়ন্ত্ৰকগৰাকীক আৰু বৰ্তমান গুৱাহাটীলৈ লৈ আনি থকা হৈছে। তেওঁ আছিল ৰাকেশ পালৰ কুকাণ্ডৰ অন্যতম সহযোগী। তেওঁ নিজৰ ক্ষমতা আৰু ধনৰ বলতেই নিজৰ কন্যা মিনাৰ্বা দেৱীক বক্ৰপথৰে দিছিল এ পি এছ চিৰ চাকৰি। উল্লেখযোগ্য যে 2013 চনৰ মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈকে অসম লোকসেৱা আয়োগৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু সিং। 2022 চনৰ আগষ্ট মাহত বিপ্লৱ শৰ্মা আয়োগে জেৰা কৰিছিল নন্দবাবু সিঙক। আৰু এইগৰাকী নন্দবাবু সিঙৰ বিৰুদ্ধে এ পি এছ চিৰ 49,000 পৰীক্ষাৰ বহি জ্বলাই দিয়াৰ অভিযোগ উত্থাপিত হৈছিল। অভিযোগ অনুসৰি 2014 চনৰ প্ৰিলিমিনাৰী পৰীক্ষাৰ অমেৰচিত জ্বলাই দিছিল তেওঁ। ৰাকেশ পালৰ সৌহাদস্বৰূপ নন্দবাবু সিং অৱশ্য ৰহস্যজনক কাৰণত গ্ৰেপ্তাৰ নোহোৱাকৈ আছিল। পৰৱৰ্তী খবৰ, পেটিএম ব্যৱহাৰকাৰীলৈ জৰুৰী খবৰ। পেটিএমে সলনি কৰিলে লোন লোৱাৰ ক্ষেত্ৰত নিয়ম। এতিয়াৰ পৰা ল'ব নোৱাৰিব সৰু এমাউণ্টৰ লোন। পেটিএমে সলনি কৰিলে লোন লোৱাৰ ক্ষেত্ৰত নিয়ম। এতিয়াৰ পৰা কম পৰিমাণৰ ধনৰ লোন ল'ব নোৱাৰিব পেটিএমৰ পৰা। যদি পেটিএমৰ পৰা লোন ল'ব বিচাৰিছে তেন্তে জানি লওক এই কথা। কোম্পানীয়ে এতিয়াৰ পৰা ডাঙৰ এমাউণ্টৰ লোনৰ ওপৰত দিব গুৰুত্ব। 50,000 টকাৰ তলত লোন ল'ব নোৱাৰিব পেটিএমত। কম পৰিমাণৰ লোন বিচাৰি পেটিএমত আবেদন কৰিব নোৱাৰিব। শেহতীয়াকৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে পেটিএমে। সৰু সুৰা লোন এতিয়াৰ পৰা বন্ধ কৰিলে পেটিএমে। পেটিএমে এতিয়াৰ পৰা পাৰ্চনেল লোন আৰু ব্যৱসায়ৰ বাবে ডাঙৰ লোন দিবলৈ সিদ্ধান্ত লৈছে। উল্লেখযোগ্য যে পূৰ্বতে 50,000 টকাৰ তলতো লোন পোৱা গৈছিল পেটিএমত আৰু এতিয়াৰ পৰা 50,000 টকাৰ তলত লোন ল'ব নোৱাৰিব পেটিএমত। শেহতীয়াকৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে পেটিএমে।